নমস্কাৰ এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী ছাত্ৰ-ছাত্ৰীৰ বাবে লৈ আছো এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ। যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2022 বৰ্ষত মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষা দিব, যদি মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষা বাতিল হয় তেনেহ'লে কি কৰিব, সবিশেষ আজি আলোচনা হৈছে। কি কৈছে সবিশেষ আজি মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ দ্বিতীয়বাৰৰ ফাইনেল পৰীক্ষাৰ ছাত্ৰ-ছাত্ৰীসকলক জনাম। কৈছে যে মেট্ৰিক হাই মাদ্ৰাছা পৰীক্ষা সন্দৰ্ভত সেৱাৰ সৈতে আছোঁ এক গুৰুত্বপূৰ্ণ বৈঠক। মেট্ৰিক হাই মাদ্ৰাছা পৰীক্ষা সন্দৰ্ভত সেৱাৰ কৰ্তৃপক্ষৰ সৈতে বৈঠকত মিলিত হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় নেতৃত্ব। আৰু বৈঠকৰ অন্তত সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই ৰাজচোৱা কৰিছে পৰীক্ষা ব্যৱস্থা সন্দৰ্ভত কেতবোৰ গুৰুত্বপূৰ্ণ বিষয়। ইফালে সাক্ষাৎকাৰত সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় নেতৃত্বৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই সহিতে পাঁচজনীয়া প্ৰতিনিধি দলে শুক্ৰবাৰে বামুনী মৈদামৰ কাৰ্যালয়ত সাক্ষাৎ কৰে সেৱা কৰ্তৃপক্ষক। ইফালে আগন্তুক হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষা সন্দৰ্ভত সেৱাৰ অধ্যক্ষ ৰমেশ জৈনৰ সৈতে বৈঠকত মিলিত সংগঠনটোৰ কেন্দ্ৰীয় নেতৃত্ব। ইফালে সুকলমে পৰীক্ষা অনুষ্ঠিত কৰাৰ লগতে ছাত্ৰ ছাত্ৰীৰ বিভিন্ন অভিযোগ সন্দৰ্ভতো আছে সেৱা কৰ্তৃপক্ষক অৱগত কৰে। উল্লেখযোগ্য যে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ কৰ্তৃপক্ষ সাজু হৈ আছে, কিন্তু কোভিড পৰিস্থিতিয়ে দিব পৰা বাধাৰ মাজত পৰীক্ষা কিদৰে অনুষ্ঠিত কৰিব আৰু পাঠ্যক্ৰম কেনেদৰে নিৰ্ধাৰণ কৰিব সেই সন্দৰ্ভত সেৱাৰ অধ্যক্ষগৰাকীৰ সৈতে এই বৈঠকত আলোচনা কৰা বুলি সদৰি কৰিছে আজিৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি শৰ্মাই। ইফালে গুৰুত্বপূৰ্ণ কথাটো হৈছে যে চলিত বৰ্ষত মেট্ৰিক পৰীক্ষা দিব 2022 বৰ্ষত 432,884 শিক্ষাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব। ইয়াৰে 421,578 ছাত্ৰ ছাত্ৰী হাইস্কুল শিক্ষান্ত পৰীক্ষাত আৰু 11,306 ছাত্ৰ ছাত্ৰী হাই মাদ্ৰাছাৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব। যদি কোনো কোভিডৰ পৰিস্থিতিৰ বাবে যদি মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ ফাইনেল পৰীক্ষা পাতিব নোৱাৰে তেনেহ'লে বেলেগ পদ্ধতিত ছয়মহীয়া আৰু ইউনিট টেষ্ট যিসমূহ পৰীক্ষা লোৱা হৈছে সেইসমূহ পৰীক্ষাৰ নিয়মতে ছাত্ৰ ছাত্ৰীসকলক মাৰ্কশ্বীট বনোৱা হ'ব। ইয়াত কৈছে যে উল্লেখযোগ্য যে সেৱাই কোভিড পৰিস্থিতিৰ বাবে এইবেলি পৰীক্ষা কেন্দ্ৰ বৃদ্ধি কৰিছে। আৰু আছুৰ সাধাৰণ সম্পাদকগৰাকীয়ে জানিবলৈ দিয়ে যে পূৰ্বৰ 877 কেন্দ্ৰৰ সৈতে নতুনকৈ 25টাৰ পৰীক্ষা কেন্দ্ৰ বৃদ্ধি কৰিছে সেৱাবাৰে আৰু বৰ্তমান মুঠ 903 কেন্দ্ৰত পৰীক্ষা অনুষ্ঠিত কৰা হ'ব। আনহাতে বিগত বৰ্ষৰ কোভিডকালীন পৰিস্থিতিৰ বাবে 60% পাঠ্যক্ৰমৰ ওপৰতহে পৰীক্ষা অনুষ্ঠিত কৰা হ'ব আৰু 40% পাঠ্যক্ৰম কমাই দিয়া হৈছে। ইয়াৰ 60% পাঠ্যক্ৰমৰ ওপৰত পৰীক্ষা হ'ব আৰু 100 মাৰ্কৰ পৰীক্ষা হ'ব প্ৰতিটো ছাবজেক্টত, এই কথা জানিবলৈ দিছে। কোনোমতে যদি কোভিড পৰিস্থিতিৰ বাবে পৰীক্ষাসমূহ পাতিব নোৱাৰে তেনেহ'লে হয়তো হাফ ইয়াৰলি আৰু যিসমূহ ইউনিট টেষ্ট পৰীক্ষা লৈছে সেইসমূহ পৰীক্ষাৰ ভিত্তিতে ছাত্ৰ ছাত্ৰীসকলৰ মাৰ্কশ্বীট পাব যোৱা বছৰৰ নিচিনা। এয়া আছিল ছাত্ৰ ছাত্ৰীসকলৰ বাবে খুবেই গুৰুত্বপূৰ্ণ খবৰ।